Hello everybody, good evening. সকলোকে স্বাগতম জনাইছো আমাৰ লাৰ্ণ উইথ এছপিকে চেনেললৈ। সকলো ঠিকে আছে, বিহু সকলোৱে ঠিকে গৈছে নহলে বাৰু? বিহু শেষ বুলিয়ে ক'ব লাগিব, ৰাইট? মাঘ বিহু বুলি কয় জাষ্ট এ মেটাৰ অফ হোৱাট 2 days বুলি ক'ব লাগিব। আমাৰ উৰুকাটোৱে হ'ল আমাৰ মেইন এক প্ৰকাৰ মানে কি বুলি ক'ব লাগিব, ইয়াৰ চেলিব্ৰেশ্যন উৎস হয় নহয় জানো? তাৰপিছত ক'বলৈ গ'লে বিহু আৰু তাৰপিছত জাষ্ট ডেটছ ইট, দি এণ্ড। এনিৱে, তো আজি ক্লাছটোত আমি ডিছকাশ্যন কৰা কথা আছিলে আমাৰ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰ, কাৰেক্ট? চ' তাকে কৰোঁ আমি, ঠিক আছে? এখন কুৱেশ্যন পেপাৰ লৈ আহিছোঁ প্ৰিভিয়াছ ইয়েৰৰ, দিছ মিনছ 2024। চ' লেট আছ চি দোজ কুৱেশ্যনছ। তাৰ পৰা আমি কি পাম, অলপ ব্ৰিফিং বা অলপ আইডিয়া এটা পাই যাম যে কেনেকুৱা ধৰণৰ কুৱেশ্যন আমাৰ আপকামিং এক্সামত আহিব পাৰে। য়েছ, চিলেবাছটো আমাৰ একেটাই আছে, ঠিক আছে? একেটাই আছে। চ' সেইখিনি আহিব আমাৰ ৱাৰ্ড নোট ছাবষ্টিটিউশ্যন বা চিননিম, এণ্টনিম বা আমাৰ চেণ্টেন্স ইম্প্ৰুভমেণ্ট, ক্লোজ টেষ্ট, ঠিক আছে? এইবিলাক মিলিয়ে গোটেই 20 মাৰ্কছ এটা আহিব নহয় জানো? চ' লেট আছ চি হোৱাট চৰ্ট অফ কুৱেশ্যন পেপাৰ ৱাজ দেয়াৰ, ঠিক আছে? আমি এইখন পেপাৰখন উঠাই লৈছোঁ, লাইক আই ছেড 2024, ঠিক আছে? অ'কে, কুৱেশ্যনটো ইংলিছ পাৰ্টটো প্ৰথম কুৱেশ্যন দিছিলে এইটো যে ইম্প্ৰুভ দ্য আণ্ডাৰলাইন পাৰ্ট অফ দ্য চেণ্টেন্স, choose no improvement as an answer if the sentence is grammatically correct. So এনেকুৱা ধৰণৰ কুৱেশ্যন আমি বাৰে বাৰে কৰি আহি আছোঁ, গতিকে আমাৰ কাৰণে এনেকুৱা এটা ইনষ্ট্ৰাকশ্যন যেতিয়া আমি দেখা পাম আমাৰ পৰীক্ষাত কি হ'ব, আমাৰ কাৰণে কোনো নতুন বুলিবলৈ একো নাথাকে, আমি উই আৰ অলৰেডি ইউজ টু ইট, নহয়নি বাৰু? আমি এনেকুৱা ধৰণৰ কুৱেশ্যন আহিলে ইনফেক্ট আমি ভালেই পাম। এতিয়া চেণ্টেন্সটো কি দিছিলে যে দ্য ডক্টৰ চেণ্ডিং হিজ পেচেণ্ট টু এ স্পেচিয়েলিষ্ট। চ' সেই আণ্ডাৰলাইন পাৰ্টটো ঠাইত আমি কি কৰিব লাগে, কোনটো হয় আমি সেইটো ক'ব লাগে। যদিহে আমাৰ কোনোটোৱে অশুদ্ধ তেন্তে আমি চিম্পলি যাব পাৰোঁ অপশ্যন বি যিটো আছে আমাৰ ন' ইম্প্ৰুভমেণ্ট, তাৰমানে কি গ্ৰামেটিকেলি কাৰেক্ট বুলি ক'ব লাগে, ঠিক আছে? য়েছ, ৰিকিয়া তোমাৰ উত্তৰ দেখা পাইছোঁ। আৰু কোনোবা উত্তৰ দিব বিচাৰিবা যে ডক্টৰ হয় কিন্তু তেওঁ কি কৈছে, পেচেণ্টজনক কোনোবা এজন বিশেষজ্ঞৰ ওচৰলৈ পঠাই দিছে যে তুমি আমাক দেখাই চোৱা যে ইমান ঠিক হোৱা নাই, ইত্যাদি ইত্যাদি কিছুমান কথাৰ কাৰণে। নাও তাকে আমাক কি কৰিছে, তিনিটা ভাগত ভাগ কৰিছে ন' ইম্প্ৰুভমেণ্টটো বাদ কৰি, যে চেণ্ড হিজ পেচেণ্ট, এইটো হ'ব পাৰে নেকি এই আণ্ডাৰলাইনটো বাদে ঠাইত, নে চেণ্ড হিজ পেচেণ্ট, নে চেণ্ড হিজ পেচেণ্টলি টু এ স্পেচিয়েলিষ্ট। অ'কে, য়েছ, আৰু কোনোবা উত্তৰ দিব বিচাৰিবা? কাৰেক্ট, দ্য ডক্টৰ, গতিকে কোনোবা এজন স্পেচিয়েলিষ্টৰ ওচৰলৈ পঠাই দিছে, গতিকে এবছলিউটলি শুদ্ধ কি হ'ব আমাৰ অপশ্যন চি, ৰাইট? চেণ্ড, দ্য ডক্টৰ চেণ্ড হিজ পেচেণ্ট টু এ স্পেচিয়েলিষ্ট, এজন স্পেচিয়েলিষ্টৰ ওচৰলৈ কি কৰিলে বুলি কৈছে, ডক্টৰজনে পেচেণ্টজনক পঠাই দিলে। এগেইন ছেকেণ্ড কুৱেশ্যন আমাৰ একেটাই দিছে, ঠিক আছে? ইম্প্ৰুভ দ্য আণ্ডাৰলাইন পাৰ্ট অফ দ্য চেণ্টেন্স, আণ্ডাৰলাইন পাৰ্টটো আমাৰ ইয়াত দিয়া আছে, আমি দেখা পাইছোঁ, কাৰেক্ট? এইটো আমাক ইম্প্ৰুভ কৰিবলৈ কৈছে। চুজ ন' ইম্প্ৰুভমেণ্ট এজ এন আনচাৰ ইফ দ্য চেণ্টেন্স ইজ গ্ৰামেটিকেলি কাৰেক্ট, সেই একেটাই কথাই কৈছে, ঠিক আছে? যে আমি কি কৰিব লাগে বুলি কৈছে, ন' ইম্প্ৰুভমেণ্ট চুজ কৰিবলৈ কৈছে যদিহে চেণ্টেন্সটো গ্ৰামেটিকেলি কাৰেক্ট হৈ আছে। না চেণ্টেন্সটো কি দিছে আমি এবাৰ চাই লওঁ। চি হাৰ্ড দ্য ফ্ৰণ্ট ড'ৰ ক্ৰিক অ'পেন এজ হি ৰিটাৰ্ণ হোম। নাও অ'পেন এজ, ইয়াৰ ঠাইত আমাৰ দিছে কি দিছে, অ'পেন ইজ, অ'পেন এজ, অ'পেনিং এজ, ন' ইম্প্ৰুভমেণ্ট ৰিকুৱাৰ্ড। তাই শুনিছিলে, কি শুনিছিলে, ক্ৰিক, মানে অকণমান কেনেকৈ দৰ্জাখন খুলি দিছিলে, কোন সময় শুনিছে বুলি কৈছিলে, ফ্ৰণ্টৰ দৰ্জাখন কোনোবা লাহেকৈ খুলি দিয়া এটা তাই শুনিছিলে বুলি কৈছিলে, ঠিক আছে? হাৰ্ড, তাই শুনিছিলে। নাও চ' চি হাৰ্ড দ্য ফ্ৰণ্ট ড'ৰ ক্ৰিক অ'পেন, কোন আহিছিলে, যিহেতু তেওঁ ঘৰলৈ ঘূৰি আহিছিলে, হি ৰিটাৰ্ণ হোম, প্ৰবেবলি অফিচৰ পৰা, প্ৰবেবলি কামৰ পৰা, ক'ৰবাৰ পৰা তেওঁ ঘূৰি আহিছে, ঠিক আছে? গতিকে এজ হি ৰিটাৰ্ণ হোম, গতিকে ফ্ৰণ্ট ড'ৰখন খোলা তাই শব্দ এটা শুনিছোঁ বুলি কৈছে, ঠিক আছে? গতিকে আমি তাৰ ঠাইত ক'লে অ'পেন এজৰ ঠাইত কিবা এটা বুলি আমি কি হ'ব পাৰে, আমাৰ অপশ্যনছকেইটা দিয়া আছে। অ'কে, য়েছ, কোনোবাই উত্তৰ দিব বিচাৰিবা? ৰিকিয়ে উত্তৰ দিছা, ন' ইম্প্ৰুভমেণ্ট ৰিকুৱাৰ্ড বুলি কৈছোঁ। অ'কে, নাও আৰু কোনোবাই ক'বা উত্তৰ যে তাই শুনিছিলে, কি শুনিছিলে, যে ফ্ৰণ্ট ড'ৰখন এটা ক্ৰিক, এটা চাউণ্ড শুনা পাইছিলে, কি কৰিছিলে, চাউণ্ডটো যেতিয়া খোলাৰ লগে লগে তাই এটা শব্দ শুনি পাইছিলে বুলি কৈছে, ঠিক আছে? য়েছ, দ্য ৱৰ্ড, চাবা নজৰুলে ক'লা দ্য ৱৰ্ড হাৰ্ড, ঠিক আছে? ৱৰ্ডটো আছে হাৰ্ড, তাই শুনিছিল, হাৰ্ড, অলৰাইট? গতিকে এই হাৰ্ড ৱৰ্ডটো হোৱাৰ লগে লগে কি হ'ব লাগিব, হাৰ্ড ৱৰ্ডটো হোৱাৰ লগে লগে ই এটা প্ৰেজেণ্ট পাৰ্টিচিপল বা এটা ইনফিনিটিভহে ল'ব, ঠিক আছে? গতিকে আমাৰ কি হ'ব লাগিব,
ইনফিনিটিভ হ'ব লাগে টু হ'ব লাগিব গতিকে হেতু অপচন আমাৰ নাই গতিকে আমাৰ প্ৰেজেন্ট পাৰ্টিসিপল মানে কি হ'ব লাগিব মেইন ভাৰ্বটোৰ লগত আমাৰ ভাৰ্বৰ লগত কি হ'ব লাগিব আইএনজি হ'ব লাগিব গতিকে আমি ইয়াত ক'বাত আছে নেকি তেনেকুৱা এটা ফৰ্ম open is নহয় open s নহয় opening s correct so she heard the front door creak opening as he returned home তাই শুনিছিলে কি শুনিছিলে যে ফ্ৰন্ট ডোৰখন ক্লিক কেনেকৈ ওপেনিং কৰিছিলে এটো শুনিছিলে যেহেতু তেওঁ কামৰ পৰা যেটা সোমাই ওলাই আহিছিলে বা সোমাই আহিছিলে কামৰ পৰা আহোতে সো ওপেনিং এজ ইজ দা ৰাইট আনসাৰ ঠিক আছে ওপেনিং হে হ'ব কেলে হাৰ্ট টেক্স নৰ্মালি ওয়ান ইনফিনিটিভ আর বা এটা জিৰান ঠিক আছে গতিকে ওপেনিং হ'ব বা ওপেন আমাৰ এটা ইনফিনিটিভ হ'ব লাগিব যেটো আমাৰ ইয়াৰ অপচনত নাই ওকে নাও 3 নম্বৰটো কি দিছিলে আমাৰ ইংলিছ পাৰ্টটোত choose the most appropriate antonym of the underlined word তলৰ এই wordটো আমি দেখা পাইছো underline কৰি থোৱা আছে ইয়াৰ আমি এবা appropriate antonym to কম this means opposite word to কম ঠিক আছে we are witnessing a resurgence of devilry that is perfectly appealing okay now resurgence word to আমি আগতে কৰিছো in fact তাৰ আমি কি ক'ব লাগে এবা antonym to হে কম আমি বিপৰীত অৰ্থ বুজোৱা শব্দটো ক'ব লাগে আমাৰ অপচনছ কিটা দিয়া আছে return failure rebirth আৰু triumph এইকিটা হল আমাৰ কি অপচনছ ঠিক আছে আমি ক'ব লাগে যে we are witnessing আমি এটা witness কৰিছো কি witness কৰিছো এটা resurgence ঠিক আছে এটা আমি resurgence witness কৰিছো কি খোৱা ক্ষেত্ৰত of devilry that is perfectly appealing বুলি কৈছো that is what something horrible বুলি কৈছো appealing বুলি ক'লে horrible something awful এনেকুৱা ধৰণৰ অৰ্থত বুজাইছে ঠিক আছে again resurgence বুলি কোৱা লগে লগে কি বুজাইছে rise বা return এনেকুৱা ধৰণৰ অৰ্থ বুজাইছে ঠিক আছে গতিকে কি again আমাৰ কি হ'ব পাৰে devilry বুলি কোৱা লগে লগে যেটো evil behavior আমাৰ হেতুকে কোৱা হৈছে কাৰেক্ট গতিকে resurgence বুলি কোৱা লগে লগে যেটো return বা rise হৈছে গতিকে তা অপোজিট কি হ'ব কাৰেক্ট আনসাৰ দি আছে কাৰেক্ট আনসাৰ সবে দি আছে 3 failure কৈ আছো আমি ৰাইট অপচন যে resurgence আমাৰ অপোজিট ওয়াৰ্ডটো ক'ব লাগে গতিকে অপোজিট হলে straight away কি হ'ব rise গতিকে failure কাৰেক্ট yes it is option b mommy c কৈছা mommy সৈকিয়া it's not c rebirth বুলি ক'লে আমাৰ return বুলি ক'লে দুইটা in fact ইয়াৰ কি হৈ যাব synonym হৈ যাব ঠিক আছে গতিকে b triumph মানে আকৌ জয়ী হোৱা বুজাব বিজয়ী হোৱা বুজাব ঠিক আছে গতিকে option b failure is the appropriate word now sentence of sign number আমাক কি বুলি দিয়া আছে ঠিক আছে যে আমাক কি কৰিব লাগে select the incorrectly spelled word from the given sentence okay তলৰ এই বাক্যশাৰীৰ পৰা আমি ইনকাৰেক্টলি অশুদ্ধ হৈ থকা যেটো অশুদ্ধকৈ স্পেল হৈ আছে ওয়াৰ্ডটো আমি হেতু বিচাৰি উলিয়াব লাগে সেন্টেন্সটো আমি এবাৰ পঢ়ি চাও ঠিক আছে now soon he was literally a fugitive in the midst of both an internecine all right fight among the Timurids and a struggle between them and the rising Uzbek so word কিটা আমি দেখা পাইছো কি কি দিছে আমাৰ অপচনছ কিটা যে আমাৰ দিছে midst struggle fugitive and literally এইকেটা ওয়ার্ড হে আমাৰ কি হৈ আছে বুলি কৈছে কোনোবা এটা ওয়ার্ড আমাৰ কি হৈ আছে ভুলকৈ কি হৈ আছে স্পেলিং হৈ আছে আমি হেকিটা হে ক'ব লাগে ঠিক আছে আৰু নেক্সট ওয়ার্ডটো কি আছে struggle আছিল কাৰেক্ট struggle আমাৰ দেখা পাইছো আমি it's perfectly all right okay midst বুলি কৈছো মাজত কৈছো কি হৈছিলে he was literally a fugitive right fugitive বুলি কোৱা লাগে বুজি পাইছো someone who escaped an escapist যি পলাতক মানে যি পলাই গৈছে কৰিব পৰা হয় যুদ্ধ ক্ষেত্ৰৰ পৰা য'ত শত্ৰুৱে খেদি গৈছে গতিকে সি পলাই গৈছে ঠিক আছে বা কোনবা কেম্পৰ পৰা পলাই গুছি গৈছে সো fugitive soldier বুলি ক'ব পাৰো যে পলাতক সৈন্য বুলি ঠিক আছে fugitive মানে পলাতক লিটাৰেলি আমি অসমীয়াত ক'বলৈ হলে সো আমি ইয়াত কিন্তু fugitive হৈ থকা নাই ইয়াত হৈ আছে আমাৰ fugitive correct this means আমাৰ correct answer দিছা কোনে দিছা আমাৰ yes মই দেখা পাইছো কেবাজনো কাৰেক্ট আনসাৰ দি আছে যে আমি কৈ আছো অপচন c is the right answer আমাৰ হেতু ওয়াৰ্ড চাব লাগে যেটো ওয়াৰ্ডত আমাৰ কি হৈ আছে incorrectly spelled word হৈ আছে সো হ'ব লাগিছে fugitive correct yes it should be I সো ধৰিব পাৰিছো fair idea এটা হৈ গৈছে সো এনেকুৱা ধৰণৰ আমাৰ এখন পেপাৰ আমি আপকামিং এক্সামত আমি ফিন আপ মান্থ অফ ফেব্ৰুৱাৰী পৰা আমি কি হ'বলৈ গৈ আছো পাবলৈ গৈ আছো ৰাইট য'ত আমাৰ synonym antonym sentence improvement clause stage one or substitution বা অন্য কিছুমান vocabulary related questionৰ লগতে এনেকুৱা কি হ'ব it's a part of what to say vocabulary so correctly spelled word miscorrectly spelled word বা incorrectly spelled word এনেকুৱা ধৰণৰ question একোটা বা এটা দুটা আমি আশা কৰিব পাৰো correct and we are sure that আমি কি হ'ব
কি হ'ব আমাৰ কি হ'ব আমি পাৰিম because we are used to it আমি কৰি আছো similar এখন question আহিব word বেলেগ আহিব but it's more or less what same right একে হ'ব গতিকে আমি obviously we are having idea yes কোনবা প্ৰশ্ন এটা কৰিছা that is জীৱন right জীৱন যদি কি ক'লে ইংলিছ মিডিয়ামত অৰ হয় আছামিজৰ লাগে no question এইকেইটাতো আমি পেপাৰখন ডাইৰেক্ট উঠাই দিয়া আছে জীৱন যদি বুজি পালা গতিকে আমি এইখন আকৌ আমাৰ obviously আমি আছামিজলৈ যদি ট্ৰান্সলেট কৰি দিওঁ বা এনে ধৰণে কৰি দিওঁ it will not make any sense বুজি পালা নে গতিকে কি হ'ব লাগিব আমি এইখনে কৰিব লাগিব বা কিয়ন আফটাৰ অল আমাৰ পেপাৰখন এইখনেই আহিব এনেকুৱা ষ্টাইলতে আহিব ৰাইট গতিকে ইনফ্যাক্ট আমি আছামিজতো গোটেইখিনি ডিসকাশন কৰি আছো I hope কথাটো বুজি পোৱাত আমাৰ একো অসুবিধা হোৱা নাই নিশ্চয় তোমাৰো হোৱা নাই yes okay ঠিক আছে আমি ইয়া পাছৰ প্ৰশ্নটো যাম 5 নম্বৰ প্ৰশ্নটো ইনষ্ট্ৰাকচন আমি প্ৰতিটো কোৱেশ্চনতে পঢ়িব লাগিব because it's a what like I said PYQ only right previous year question now find the part of the given sentence that has an error in it if there is no error choose no error so আমি দেখা পাইছো sentence improvement ঠিক আছে sentence correction okay sentence arrangement close test এইবিলাকে সৰ্বাধিক আহিব আমাৰ সেন্টেন্সৰ পৰা now she is a best girl with a good sense of humor তাই এজনী বহুত ভাল ছোৱালী বুলি কৈছে ইনফ্যাক্ট আটাইতকৈ ভাল ছোৱালী বুলি কৈছে লগতে তা কি আছে কেনেকৈ ভাল ছোৱালী কেনেকৈ আছে বাকি কোৱালিটি থকা লগতে তাই এটা গুড সেন্স অফ হিউমাৰ আছে এটা খুব হাস্যৰসিকতাৰ এটা খুব সুমধুৰ মানে মানুহক হহুৱাব পৰা এটা সুমধুৰ গুণ আছে ওকে now আমাক এটো কৈ দিয়া হৈছে যে কোনটো পাৰ্টৰ বাক্যটো ভুল আছে হেতুৱে হল ইনষ্ট্ৰাকচন আমাক দিয়া হৈছে now she is a best girl of humor no error or with a good sense now no error to আমাৰ অপচন সি আছে আমি হেতু পাৰ্টৰ কথা ক'ব লাগে যোনটো পাৰ্ট কি হৈ আছে যোনটো পাৰ্টৰ এটা ভুল হৈ আছে যদি ভুল হোৱা নাই আমি সিম্পলি ক'ব লাগে অপচন সি কমন উত্তৰ দিবলৈ আমি যত্ন কৰো ধ্ৰুৱ যদি কৈছা আজি ফাৰ্স্ট আহিছো বুলি কৈছা ধন্যবাদ স্বাগতম জনাইছো আমাৰ ক্লাছলৈ তোমাক ঠিক আছে আমি এনেদৰে আহি আছো ইনফ্যাক্ট পৰীক্ষালৈকে আহি আছো প্ৰতি বৃহস্পতিবাৰে ইনফ্যাক্ট আমি মঙ্গল বুধবাৰে আহো আমাৰ মেইন চেনেলত SPK লাৰ্ন উইথ SPK ইউটিউব চেনেলত আৰু আজি আহিছো আমাৰ কি SSC চেনেলত গতিকে আহি থাকিবা লগ পাম ঠিক আছে ওকে এতিয়া আমি ক'ব লাগে কোৱেশ্চনটো ওকে দুই এটা আনসাৰ দেখা পাইছো যে আমি ধৰিব পাৰিছো ইয়েস আৰু কোনবা উত্তৰ দিব বিচাৰিছা যে তাই হল কি বুলি কৈছো তাই হল যে বেষ্ট গাৰ্ল হয় কোনবা এটা পাৰ্টিকুলাৰ মেবি ক্লাছৰ মেবি স্কুলৰ ঠিক আছে মেবি গুটে এলেকাটোৰ এটা কি হৈছে বেষ্ট গাৰ্ল হয় তাই আৰু লগতে কি হৈছে বেষ্ট গাৰ্ল হোৱাৰ লগতে তা কি আছে এটা খুব সুন্দৰ সেন্স অফ হিউমাৰ আছে ৰাইট গতিকে আমি বুজি পাছো সেন্টেন্সটো কিহত আছে সেন্টেন্সটো আছে কিহত সুপাৰলেটিভ ডিগ্ৰী আছে ৰাইট সুপাৰলেটিভ ডিগ্ৰী হোৱাৰ লগে লগে সুপাৰলেটিভ ডিগ্ৰী হলে কি হ'ব বেসিক্যালি সুপাৰলেটিভ ডিগ্ৰী কি হ'ব লাগিব আমাৰ generally not every time নহয় but আমাৰ most of the cases আমাৰ কি হ'ব লাগিব সদায় দি ডিটাৰমিনাৰ বা দি আৰ্টিকল আমি ব্যৱহাৰ কৰিব লাগিবই তেতিয়াহে আমাৰ কি হ'ব ই সুপাৰলেটিভ ডিগ্ৰী হয় তাৰ উপৰি কি হ'ব লাগিব দি আৰ্টিকল প্ৰিসিডেড বাই ইদাৰ অফ বা ইন কিবা এটা আমাৰ হ'ব লাগে নহয় জানো গতিকে she is a best girl কেতিয়া হ'ব নোৱাৰে she is the best girl right she is the best girl with a good sense of humor হ'ব লাগিছিল নহনি বাৰু so কিয় কাৰণ এটো ডিগ্ৰীজ ৰাইট ডিগ্ৰীজ অফ কম্পাৰিজনত ইয়াত এৰৰটো দেখা গৈছে ডিগ্ৰী আমি জানো তিনি প্ৰকাৰৰ পজিটিভ কম্পাৰেটিভ আৰু সুপাৰলেটিভ কাৰেক্ট গতিকে কি হৈছে আটাইতকৈ বেষ্ট আটাইতকৈ উখ আটাইতকৈ চাপৰ আটাইতকৈ সুকা বলে ঠিক আছে আটাইতকৈ শকত এনেকুৱা ধৰণৰ কোৱেশ্চন সদায় এনেকুৱা কি বলে মিনিং ক্যাৰি কৰিব কাৰণে আমি সুপাৰলেটিভ ডিগ্ৰী ব্যৱহাৰ কৰো য'ত সাধাৰণতে জেনাৰেলি আমি কি কৰিব লাগিব ডি আৰ্টিকল ব্যৱহাৰ কৰিব লাগে ওকে সো ইয়াত ডি আৰ্টিকলৰ এৰৰটো হৈ আছিল Moving to the next question, that is question number 6. Let us see what is it is. Find the part of the given sentence that has an error in it. Okay. If there is no error, choose no error. So একে ধৰণৰ question maximum question sentence of আহিছে. Okay. Now, if you don't know who have a disease, it's impossible to predict its spread. Okay. Question to কৈছে যে if you don't know যদিহে তুমি নাজানা যে who have a disease কাৰ হে বেমাৰটো আছে বা হে এটা বেমাৰ আছে বা কাৰ হেটো বেমাৰ আছে well it's impossible to predict its spread তাই এটো স্প্রেড কেনেকৈ হবে এটো প্ৰেডিক্ট কৰাটো মুশকিল হৈ যাব যদি আমি নাজানো the culprit
or that originator jor pra ki hoise bemar tu origin hoise hetu jodi ami najanu ইয়াৰ root to যদি আমি নাজানো obviously আমি কি কৰিব নোৱাৰিম কি কৰিব নোৱাৰো ইয়া আমি প্ৰেডিক্ট কৰিব নোৱাৰো বুলি কৈছে ইটস ইম্পসিবল টু প্ৰেডিক্ট ইটস স্প্ৰেড ইয়াৰ স্প্ৰেড টু আমি কি লগাব ৰুক লগাব বা বাধা দিব নোৱাৰিম ইট উইল বি ইন আদাৰ ওয়ার্ডস লিটাৰেলি ইম্পসিবল হ'ব বুলি কৈছে ওকে yes আমি উত্তৰ দি আছো who had have a disease it's that is Ricky's answer any other guesses here Bikase kola ki boli part A who had have a disease okay if you don't know who had have a disease it's impossible to predict its spread jar bemar to asile etu jodi tumi ki koibo nwara boli kosu jodi he prediction koribo nwara jodi he nwara tete hole ki hobo boli kosu ami je etu ek prokar ki hobo impossible hobo ya prediction to rokhwa boli kolu moja kiro kola option A but unfortunately we are at the wrong end ঠিক আছে sentence to if you don't know who had have a disease is perfectly all right ইয়াত কোনো ধৰণৰ বাক্যটো ভুল হৈ থকা নাই এৰখন আমাৰ ঠিকই আছে বাক্যটো ঠিক আছে this means আমাৰ sentence consists no error ঠিক আছে option B টো হে আমাৰ শুদ্ধ হৈছে যদি নাজানা কাৰ হেতু বেমাৰ আছিল সো তাৰ মানে sentence টো grammatically correct হৈ আছে ঠিক আছে all right হৈছে কথাটো Moving to the next question, that is question number 7. Now, what is this instruction? Let us see. This instruction, select the most appropriate word to fill in the blank. Again, it's a part of sentence. ঠিক আছে বাক্যৰ পৰা আহিছে question টো আমি ক'ব লাগে উপযুক্ত word টো বহাই পেলাই বাক্যটো সম্পূৰ্ণ কৰি পেলাব লাগে ঠিক আছে The movie was late in starting. Days of projection difficulties. কিবা এটা difficulty কাৰণে সিনেমাখন কি হল বুলি কৈছো সিনেমাখন আৰম্ভ হোৱাটো so starting account of projection still because of though this means ধৰিব পাৰিছো আমি কথাটো suppose কোনবা এটা particular জায়গাত সিনেমা কি কৈছিলে কি স্ট্ৰিমিং কৰিছিলে কিবা কাৰণে কোনো সিনেমাখন স্টাৰ্ট হোৱা দেৰি হৈছে কিহৰ কাৰণে কিবা projection difficulty কাৰণে হেতু কথা কৈছে question number 7 টো now আমাৰ blank টো দিয়া আছে আন্ডাৰলাইন কৰা আছে ঠিক আছে হেঠাত আমি কি কৰিলে blank টোত আমি কি কৰিব লাগে উপযুক্ত এটা ওয়ার্ড দিব লাগে ওকে আমি দেখা পাইছো উত্তৰ দি আছো alright সিনেমাখন স্টার্ট হোৱা অলপ দেৰি হৈছিলে বুলি কৈছো কেলৈ of projection difficulty suppose এতিয়া ট্ৰেন্ডিং মুভি হিচাপে আমি ক'বলৈ গলে most successful মুভি হিচাপে ক'বলৈ গলে এটা ধুৰন্ধৰ ৰাইট যিখন আমাৰ ষ্টিল চলি আছে নহয় জানো বহুত ৰেকৰ্ড ব্ৰেক কৰি দিছে আই হোপ বহুত সিনেমাখন চাইছে চাগে ক্লাসিক মুভি হয় কাৰেক্ট suppose এই সিনেমাখনক কোনবা কোবাত প্লে কৰিছে গৈ বাট সিনেমাখন প্লে কৰোতে কি হৈছে বা কোবাত স্ট্ৰিমিং কৰা দেৰি হৈছে কিহৰ কাৰণে projection difficultiesৰ কাৰণে meanwhile we got a newcomer what is that টংকেশ্বৰ দলে স্বাগতম জনাইছো তোমাক আমাৰ চেনেললৈ SPK Learn with SPK GD SSC portal ইয়ালে আহিছা তোমাক স্বাগতম জনাইছো আহিবা লগ পাম সদায় আমি একে সময়তে ক্লাস কৰি আছো ঠিক আছে 5 বজাৰ পৰা বৃহস্পতিবাৰে every Thursday other than that Tuesday Wednesday আমাৰ মেইন চেনেল Learn with SPK YouTube চেনেলত হয় ক্লাস সো তালৈ আহিবা একে সময়তে আমি তোমাক লগ পোৱাৰ আশা থাকিলে meanwhile আমি টাইম টু কৈছা টাইম টু that's it 5 to 6 like I said 5 to 6 ঠিক আছে 5 বজাৰ পৰা হয় 6 বজাৰ ভিতৰত okay now কি কলা C কৈছো because correct because is the right answer the movie was late in starting because what কাৰণ কি হৈছিলে because of projection difficulties ঠিক আছে ইয়াৰ কাৰণে so C is the right answer C টো হে আমাৰ কি হৈছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে কেলে কাৰণ এটা casual ঠিক আছে এটা causal এটা relationship দেখাব লাগিব গতিকে because টো আমাৰ ইয়াৰ appropriately হৈছে now from the options given below choose the synonym of the word okay equivocal is the word ঠিক আছে equivocal ইয়াৰ আমি কি কৰিব লাগে একে অৰ্থ বুজা অৰ্থাৎ সমাৰ্থক শব্দটো ক'ব লাগে out of these four options that is protection unshielded inactivity আৰু ambiguous এইটা ওয়ার্ডৰ ভিতৰত আমি ক'ব লাগে কোনটো হ'ব কি equivocal okay আমি কি ক'ব লাগিব যত আমি বেছি ইন্টারপ্রিটেশন কৰিব পাৰো more than one এটাতকৈ বেছি কৰিব পাৰো correct answer is absolutely yes হি নাই কৈছা ambiguous কৈ আছো right more than one interpretation এটাতকৈ বেছি আমি ইন্টারপ্রিটেশন কৰিব পাৰিছো গতিকে কি হ'ব লাগিব আমাৰ ambiguous is the right answer unshielded যত আমাৰ কিনা শিল হৈ থকা নাই আকো ঢাল হৈ থকা নাই inactivity অসক্ৰিয়তা বা protection এইকেইটা কি নহয় ইয়াৰ appropriate word নহয় ঠিক আছে moving to the next question this is question number 9 Now what is this question has to say? Well, select
the most appropriate antonym of the given word antonym ক'ব লাগিব wordটো হ'ল gobble gobble wordটো আমি কি ক'ব লাগে antonym ক'ব লাগে ঠিক আছে that is আমি options are like this small nibble guzzle আৰু grab well like I said আমাৰ ক্লাছটো 5 বজাৰ পৰা হ'ব 6 বজাৰ ভিতৰলৈকে আমি 5 o'clock পৰা আৰম্ভ হ'ব ঠিক আছে নৰ্মেল টাইমটো 5 to 6 হয় আৰু আমি ইয়াত ক্লাছটো কৰো এভৰি থাৰ্সডে তাৰ উপৰি আমি মঙ্গল আৰু বুধবাৰ আমি ক্লাছ কৰো আমাৰ মেইন চেনেলত গতিকে তালেও আহিব পৰা আমি তাতো লগ পাম ঠিক আছে তাৰ উপৰি আমাৰ হয়তো যদি ৰেগুলাৰ তুমি জয়েন হ'ব বিচাৰিছা নিশ্চয়কৈ আমাৰ স্ক্ৰিনত দিয়া আছে নাম্বাৰ কোৰ্স যেটো দৰকাৰী কোৰ্স হয় তোমাৰ তুমি জয়েন হ'ব পৰা তেতিয়া তোমাক আমি সদায় লগ পাম অকল ক্লাছতে লগ পাম অকল ইংলিছ নহয় অল সাবজেক্ট পাবা ঠিক আছে না গবল বুলি ক'লে কি হয় gobble বুলি ক'লে he gobble that gobble him the animal gobble him every bit বোলে suppose ঠিক আছে so gobble মানে হল গিলি পেলোৱা গুটে গিলি দিয়া অকনো বাকি নাই একদম গুটে গিলি দিলে বোলে so তা গিলি দিয়া আমি কি ক'ব লাগে আমি অপোজিট টু ক'ব লাগে এন্টোনিম ক'ব লাগে ঠিক আছে so small বুলি ক'লে পৰিমাণত তাকৰ বুজাইছে again guzzle বুলি ক'লে again obviously ইয়াৰ কি নহব guzzle নহয় আমি guzzle কৈ আছো আমি নেক্সট ওয়ার্ডটো কি আসলে আমাৰ grab মানে যেটো আমাৰ খামুচি ধৰা বুজাব নহয় জানো গতিকে guzzle বুলি ক'লে eat or drink বুজা হসা খোৱা বুজায় ঠিক আছে খোৱা বা কিবা এটা পি দিয়া এনেকুৱা ধৰণৰ অৰ্থ বুজায় guzzle বুলি ক'লে বাট gobble বুলি ক'লে গুটে গিলিছে ৰাইট yes ৰিকি আৰু কোনবা কৈছা শুদ্ধ উত্তৰ দিছা ইনফেক্ট মই নামটো ধৰিব পৰা নাই আসাম কিবা ওলাইছে সো nibble right option b yes b is the right answer gonin শুদ্ধ উত্তৰ দিছা nibble means হল কি কম কৈ খোৱা মানে ঠিক আছে যত আমি একটা সিগুৰি কিবাকে খাইছো gobble বুলি ক'লে গুটে গিলি দিয়া হৈছে গতিকে আমি ক'ব লাগে antonym whereas instruction says find the antonym only so antonym is option b nibble well let's see what is there question number dot to amaki ase again opposite meaning of the given word is guilty শব্দটো আমি কি ক'ব লাগে opposite word ক'ব লাগে out of these four options innocent remorseful culpable or contrite culpable remorseful or innocent এইকেইটা হল আমাৰ word to given word to হল guilty আমি বুজি পাছো guilty বুলি ক'লে যেটো আমি ইনফেক্ট কি অনুভৱ কৰিম দুখ অনুভৱ কৰিম কাৰেক্ট ৰিমৰ্স বুলি কোৱা লগে কি আছে এক প্ৰকাৰ যত আমি ফিলিং বেড যত আমি অকমান হতাশা অনুভৱ কৰিছো কিবা এটা কাম কৰিলে অকমান পশ্চাতাপ নিচিনা কৰিছো গতিকে আমাৰ সিনোনিম হৈ যাব গিল্টি নিচিনা নহয় জানো গতিকে ই অবভিয়াসলি আমাৰ কি নহয় ইয়াৰ কি নহব কাৰেক্ট আনসাৰ নহয় এগেইন কালপেবল বুলি কোৱা লগে এগেইন গিল্টি হয় কেলে কাৰণ কিবা এটা কৰিলো যাৰ কাৰণে মানে কি হৈছে ব্লেম টু লৈছে মানে ঠিক আছে এটো কালপ্ৰিট টু হিয়া হয় বা কালপেবল সো अगेन ই কি হ'ব সিনোনিমাস হৈ যাব আমাক ক'ব লাগে আমি এন্টোনিম টু হয় অপোজিট ওয়ার্ড টু হয় কারেক্ট এগেইন কন্ট্ৰাইট বুলি কোৱা লগে এগেইন কি হ'ব পাৰে কি হ'ব যে একে ধৰণৰ হতাশা অনুভৱ কৰিছো ঠিক আছে কিবা এটা কাম কৰিলে বলে আমি হতাশা অনুভৱ কৰিছো যে মই এটো কি কাম কৰিলো মই কৰা কাৰণে তাৰ আজি এটো হ'বলৈ পালে বলে মোৰ পৰাই হ'বলৈ পালে সো এটা গিল্টি ফিল কৰিছো সো remorseful culpable and contrite these three are in fact synonym কাৰ synonym হয় given word কোনটো guilty থাকিলে আমাৰ কি yes option a innocent কোনে কৈছিলা yes Assam কোনোবা ব্লগে কৈছা দেন আৰু কোনোবা জনে কলা টংকেশ্বৰ কৈছা গনিন কৈছা ভাৰতী কৈছা ৰিকি কৈছা কাৰেক্ট আনসাৰ দিছা a is the right answer yes innocent ইয়াৰ opposite word is guilty যত দুখী হৈছো innocent নিদুখী yes moving to the next question number 11 কি দিছে আমাৰ find the part of the given sentence that has an error in it if there is no error then simply go for no error okay sentence to চাও আমি This metal oxidize very slow in dry air at ordinary temperatures. Sentence to hol hetu. This metal oxidize যেটো দাহ্য হয় বুলি কলো ঠিক আছে এক প্ৰকাৰৰ মানে combine হয় কি হয় chemically with oxygen আৰু ই কি হয় that is oxidize ঠিক আছে very slow in dry air at ordinary temperature বুলি কৈছো কোনটো মেটেল এই মেটেলটো কথা কোৱা হৈছে Now, no error to আমাৰ প্ৰথমে দিছে that is option A ঠিক আছে at ordinary temperature সাধাৰণ temperature হ'ব পাৰে like as our very slow in dry air but this metal oxidize কোনটো হ'ব পাৰে আমাৰ sentence টো কি সেই যোনটো পাৰ্ট যে সেইটো পাৰ্ট আমাৰ কি আছে sentence টো ফুল হৈ আছে ঠিক আছে oxidize যেটো মই অলৰেডি কৈছো কথাটো কাৰেক্ট oxidize বুলি কোৱা লগে কি হৈছে
কেমিক্যালি কম্বাইন হৈ আছে কাৰ লগত উইথ অক্সিজেন দ্যাট ইজ অক্সিডাইজ ঠিক আছে ওকে আমি নো এৰৰ কৈছো কোনোৱে ইয়েস হিনাই কৈছে যে অপচন এ হ'ব লাগে সেন্টেন্সটো যে এই মেটেলটো অক্সিডাইজ হয় কি হয় বহুত লাহেকৈ হয় কি হয় ড্ৰাই এয়াৰত কোড হয় য'ত আমাৰ টেম্পাৰেচাৰ কম হয় য'ত এয়াৰটো ড্ৰাই হয় ই বহুত বেছিকৈ কি হয় স্লোলি কামটো কৰে বুলি কৈছো কিহৰ লগত এই মেটেলটো কি হয় অক্সিডাইজ হয় বুলি কৈছো ঠিক আছে কেমিক্যালি কি হয় বুলি কৈছো আমি অক্সিজেনৰ লগত আমাৰ কি হয় বুলি কলো যে কম্বাইন হয় বুলি কৈছো যে স্লোলি না কথাটো হ'ল কি কথাটো হ'ল যে এডজেক্টিভ ঠিক আছে সো এডজেক্টিভ এৰৰ হৈ আছে ইয়াত অক্সিডাইজটো কেনেকৈ হয় বহুত লাহেকৈ হয় বুলি কৈছো দিস মেটেল অক্সিডাইজ ভেৰি স্লো ইন ড্ৰাই এয়াৰ হ'ব জানো অবভিয়াছলি নাই হয় দিস মিন্স আমাৰ সেন্টেন্স সি টু কাৰেক্ট আনসাৰ দিছা যে সি টো আমাৰ ভুল হৈ আছে বুলি কৈছো সো যিসকলে সি কৈছা শুদ্ধ উত্তৰ দিছা গণিন আৰু কোনে কৈছা নিশানে কৈছা যে ডি যে দিস মেটেল অক্সিডাইজ ইজ কাৰেক্ট দিস মেটেল সিঙ্গুলাৰ নাম্বাৰ সো ভাৰ্ব টু সিঙ্গুলাৰ অক্সিডাইজ কাৰেক্ট হৈ আছে না ইয়াত কোনো ধৰণৰ বাক্যটো ভুল হোৱা নাই বাট অবভিয়াছলি এডজেক্টিভ এৰৰ হৈ আছে তাৰ মানে কি হ'ব লাগিব দিস মেটেল অক্সিডাইজ ভেৰি কি হ'ব লাগিছিলে বাৰু slowly very slowly in dry air at ordinary temperature হে হ'ব লাগিছিল তাৰ মানে সেন্টেন্স আমাৰ কি হ'ল যে সি টো হে আমাৰ ভুল হৈ আছে ঠিক আছে হৈছে কথাটো it's not d ঠিক আছে it's c in fact c is the right answer আমি হেতু ক'ব লাগে য'ত আমাৰ সেন্টেন্সটো কি হৈ আছিল এৰৰ হৈ আছে গতিকে অপচন c আমাৰ সেন্টেন্সটো এৰৰ হৈ আছে well select the most appropriate word to fill in the blank yes so appropriate word to লৈ পেলাই আমাৰ কি কৰিব লাগে আমি এই সেন্টেন্সটো ফিল কৰিব লাগে death and neglect resulted in a government that was weakened enough to be overthrown yes options are like this corruption corrupt corrupted and corrupting this means দুৰ্নীতিগ্ৰস্ত আৰু নেগলেক্টেড ৰিজাল্টেড ইন এ গভৰ্ণমেণ্ট য'ত আমাৰ কি হৈছে নেগলেক্টেড কৰিছে দেশখনৰ জনসাধাৰণ নেগলেক্ট কৰিছে আওকাণ কৰিছে তেনেকুৱা এখন গভৰ্ণমেণ্ট কি হ'ব লাগে বুলি কৈছে উই কেন ইনাফ টু বি অভাৰথ্ৰন দুৰ্বল হয় আৰু এনেকুৱা চৰকাৰ উফৰাই পেলাব লাগে বুলি কৈছে ওকে সো কোনটো পাৰ্টত আমাৰ ভুল হৈ আছে সেন্টেন্সটো আমি ক'ব লাগে কৰাপ্টিং এণ্ড নেগলেক্ট ৰিজাল্টেড ওকে অলৰাইট আৰু উত্তৰ দি আছা ওকে গুড ইভিনিং ইয়েছ দেৰি হৈছে আজি কাৰেক্ট আমাৰ অলৰেডি আমি 12 নম্বৰ প্ৰশ্নটো পাইছোগৈ ওকে আমি কৰাপশন কৈছো ইয়েস গণিনে কৈছা অংকেশ্বৰ স্বপ্না দেৱী এণ্ড আৰু কোনোবা কৈছা অপশন এ যে কৰাপশন এণ্ড নেগলেক্ট ৰিজাল্টেড কাৰেক্ট আনসাৰ দিছা এটো আমাৰ শুদ্ধ উত্তৰ হয় ঠিক আছে কৰাপশন এণ্ড নেগলেক্ট কিহত ৰিজাল্টেড ইন এ গভৰ্ণমেণ্ট দ্যাট ৱাজ উইকেন enough to be overthrown হেতু কি হৈছে বুলি হে গভৰ্ণমেণ্টখন উইকেন enough to be overthrown যে এখন সৰকাৰ কি কৰিব পাৰি বুলি কৈছে ওভাৰথ্ৰোন কৰিব পাৰি বুলি কৈছে ঠিক আছে হৈ থাকে ওয়াৰ্ল্ড হিষ্ট্ৰীত আমি যে দেখা পাইছো সৰকাৰ উফৰাই পেলাইছে নহনি বাৰু কেবাখনো দেখো আমাৰ নেইবাৰিং কান্ট্ৰিত কি হৈছে গভৰ্ণমেণ্ট দুই এখন দেখত আমি দেখা পাইছো যে গভৰ্ণমেণ্টক উফৰাই পঠাই দিছে কি হে তাৰ সিটিজেনে নাও মুভিং টু দা নেক্সট question number 13 select the sentence with no spelling errors okay হেতু বাক্য আমি ক'ব লাগে যেটো বাক্যত আমাৰ এটাও বাক্যটো কি হৈ থকা নাই যে সেন্টেন্সটো ভুল হৈ থকা নাই now question is the question I mean statement is বা sentence to hold the question of protecting folklore was less urgent okay যেটো আমাৰ folklore হয় ঠিক আছে যেটো আমাৰ কি ক'ব লাগিব যে লোক গাথা ঠিক আছে যেটো আমাৰ পৰম্পৰাগতভাৱে চলি অহা বিশ্বাস ঠিক আছে বা সেই কাহিনী বা যেটো কাস্টম এটো প্ৰটেকচন কৰাটো বহুত বেছি আৰ্জেন্ট নহয় হেতু ক'ব বিচাৰিছে মানে ঠিক আছে আমি আপগ্ৰেড কৰিব পাৰো আমাৰ কথাবিলাক কিন্তু আউপুৰণি কিবা এটা কথাকে আমি একদম খুটি মাৰি ধৰি থাকিলে যে আমাৰ এটোৱে নিয়ম আমি এটো বা কেতিয়াও ভংগ কৰিব নহব যেটো কোনো বেসলেস হয় যোনটো কোনো লজিকেই নাই তেনেকুৱা ধৰণৰ কথা এটা আমি কি কৰিব নালাগে একেৰে আকুৰ গুছকে থৈব নালাগে আমি অতীতক কেতিয়াও পাহৰি যাব নালাগে দ্যাট ইজ কাৰেক্ট বাট এট দ্য সেম টাইম আমি যিবিলাক অকন মডাৰ্নাইজ কৰিব পাৰি যিবিলাক আমি আপগ্ৰেড কৰিব পাৰি সেইবিলাকো কৰিব লাগে বা কোনোবাটো বস্তু যদি একেবাৰে যুক্তি নাই আমি সেইবিলাক এৰিব লাগে না ফোকলোৰ বুলি কোৱা অৱশ্যে আমাৰ এই বুলি কোৱা হোৱা নাই যে একদম ইম্পৰ্টেন্স নাই বুলি অবভিয়াছলি এইবিলাকটো বহুত এটা ডাঙৰ কি আছে ইয়াৰ ইম্পৰ্টেন্স আছে বাট এট দ্য সেম টাইম protection of this thing is less urgent this is what the sentence says গতিকে আমি ক'ব লাগে হেতু সেন্টেন্স য'ত আমাৰ স্পেলিং এৰৰ নাই protecting ইয়াৰ আমাৰ দেখা পাইছো ভুল হৈ আছে তাৰ মানে আমাৰ সেন্টেন্সটো কি হৈ আছে ইয়াত আমাৰ সেন্টেন্সটো কি হৈ আছে গ্ৰামাটিক্যালি ভুল হৈ আছে ওকে
নেক্সট কুৱেশ্যন বি টো চাইছো দ্য কুৱেশ্যন অফ প্ৰটেক্টিং ফকল'ৰ হৈ আছে দিছ মিনছ এইটো আমাৰ এগেইন আমাৰ ভুল হৈ আছে ৰাইট আমি ভুল এটা পাই গৈ আছো ডি টো চালো আমি দ্য কুৱেশ্যন অফ প্ৰটেক্টিং ফকল'ৰ ৱাজ লেছ আৰ্জেণ্ট আমি ধৰিব পাৰিছো নে বাৰু ধৰিব পাৰিছো চেণ্টেন্সটো আমাৰ ভুল হৈ আছে ক'ত হৈ আছে লেছ কাৰেক্ট তাৰ মানে এ বি আৰু ডি এই তিনিটাত আমি কি পাইছো ভুল দেখা পাইছো আমি স্পেলিং সেইটো ক'ব লাগে যিটো চেণ্টেন্সত এটাও স্পেলিং ভুল নাই দ্য কুৱেশ্যন অফ প্ৰটেক্টিং ফকল'ৰ ৱাজ লেছ আৰ্জেণ্ট এইটো কাৰেক্ট দেখা পাইছো ধৰিব পাৰিছো ইয়েছ টংকেশ্বৰে কৈছা আৰু কোনোবাই কৈছিলা নেকি অপশ্যন চি বুলি ইয়েছ চি হ'ব কৈছিলা আব্দুলে কৈছা কাৰেক্ট চি ইজ দ্য ৰাইট আনচাৰ য'ত আমাৰ কি হৈ আছে চেণ্টেন্সটোত এটাও স্পেলিং ভুল হৈ থকা নাই ঠিক আছে ক্লিয়াৰ হৈছে চ' স্পেলিং এৰৰ মিনিমাম দুটা কুৱেশ্যন আহিব আমি প্ৰিপেয়াৰ হৈ থাকিব লাগিব অলৰাইট য'ত আমাৰ থাকিব পাৰে যে স্পেলিং ক'ত কাৰেক্ট ইনকাৰেক্ট হৈ আছে সেইটো কথা ক'ব পাৰে য'ত ন' স্পেলিং এৰৰ হৈ আছে আমাৰ সেইটো কথা হ'ব পাৰে যিটো আমাৰ আজি আহিছে নহয় বাৰু এইটো কুৱেশ্যন আহিছে কি বুলি যে চিলেক্ট দ্য চেণ্টেন্স উইথ ন' স্পেলিং এৰৰ নহয় জানো ন' স্পেলিং এৰৰটো আমি ক'ব লাগিছিলে কাৰেক্ট তাৰ আগতে আকৌ আমাৰ নেক্সট তাৰ আগতে আমাৰ কুৱেশ্যন কি আহিছিলে 4 নম্বৰ কুৱেশ্যন আমি কি দেখা পাইছিলো সিলেক্ট দ্য ইনকাৰেক্টলি স্পেল ৱৰ্ড ফ্ৰম দ্য গিভেন সেন্টেন্স বাক্য এটা দিয়া আছে য'ত আমাৰ কি কৰিব লাগে যে ইনকাৰেক্টলি কোনটো ৱৰ্ড স্পেল হৈ আছে আমাৰ সেইটো কৰিব লাগে চ' স্পেলিং নো এৰৰ এণ্ড স্পেলিং এৰৰ এনেকুৱা দুটা কুৱেশ্যন মিনিমাম আমাৰ দুটা কুৱেশ্যন থাকিব ঠিক আছে চ' উই শুড ইয়াৰ কাৰণে আমি বহুত বেছি বেলেগ কিবা এটা প্ৰিপেৰেশ্যনটো কৰিব নালাগে অন ডেট গিভেন ডে যিদিনাখনি আমাৰ এক্সাম হ'ব প্ৰত্যেকেতো একেদিনা নহ'ব নিশ্চয় কি কৰিবলৈ আমি এটা কেয়াৰফুল ৰিডিং খুব ভালদৰে আমি পঢ়িছোঁ এটা ছেইম টাইম আমাৰ যদি ভকেবুলাৰী গুড নলেজ এটা আছে আমি ইজিলি আমি এৰৰটো ডিটেক্ট কৰিব পাৰিম নহয়নে বাৰু য়েছ অ'কে অন ডেট কনফিডেণ্ট নোট লেট আছ মুভ টু নেক্সট কুৱেশ্যন অলৰেডি আমি কিমানলৈকে শেষ কৰিলোঁ আমি কুৱেশ্যন 13 নম্বৰ পালোগৈ নহয় জানো লেটছ মুভ টু কুৱেশ্যন নাম্বাৰ 14 নাও Now select the most appropriate meaning of the given idiom. Yes, idiom and phrases. Obviously, Jotua has the beat to beat the band. To beat the bush আমি কৰিছো যেটো আমাৰ আগৰ ক্লাছত আমি দেখিছো যে প্ৰিভিয়াস ইয়াৰ আহিছে বাট ইয়াৰ আহিছে কি to beat the band. Band to বুজোৱা কথা কৈছে bush to বুজোৱা কথা কোৱা হোৱা নাই Now, ইয়াৰ literal meaning to কি হ'ব পাৰে to refuse to talk কথা ক'বলৈ আমি মান্তি হোৱা নাই to a huge or a greatest possible extent এনেকুৱা এটা probable possible extent যিটো আমাৰ বহুত বেছি হিউজ হয় বা গ্ৰেটেষ্ট হয় or to procrastinate or to resign from one's job নে চাকৰিৰ পৰা কৈছে নে procrastinate কৰিছো yes উত্তৰ দি আছে আমাৰ স্বপ্না দেৱী আৰু কোনে কৈছে গণিন আমি কৈ আছো correct absolutely to beat the band এটো হলে এটা লিটাৰেল কি হৈছে এটা ফ্ৰেজ বা ইডিয়ম হয় যাৰ লিটাৰেল মিনিংটো হ'ল যে কি হৈছে খুব বেছি কৈ মানে হিউজ প্ৰকাণ্ড পৰিম বহুত বেছি কৈ the greatest possible extent that is the correct answer ঠিক আছে য'ত মানে কি হৈছে য'ত আমাৰ গ্ৰেট এনাৰ্জি লাগে গ্ৰেটেষ্ট পসিবল ডিগ্ৰী লাগে ঠিক আছে গতিকে আমাৰ কি হৈছে সাপোজ আমি যদি কওঁ বহুত বেছিকৈ বৰষুণ দিছে ঠিক আছে তেনেকুৱা আমি কওঁ ইট ওয়াজ ৰেইনিং টু বিট দা বেন সাপোজ গতিকে কি বহুত বেছি বৰষুণ দিছে মানে এনেকুৱা ধৰণৰ অৰ্থত আমি বুজাব পাৰো ওকে মুভিং টু কুৱেশ্যন নাম্বাৰ 15 নাও লেটস সি হোৱাট ইট হ্যাজ টু সে কি কৈছে আমাৰ চুজ দা ইডিয়ম এ ফ্ৰেজ that can substitute the highlighted group of words meaningfully okay so তলত আমাৰ কি কৈছে আন্ডাৰলাইন এটা কোৱা আছে তাৰ ঠাইত আমাৰ কি হ'ব লাগিব সেই ইডিয়মটো ঠাইত আমি কিবা এটা বহাব পাৰো নেকি আমি হেতু ক'ব লাগে না ডোন্ট বি সিলি বহুত বেছি সিলি নহবা নিৰ্বোধ নহবা সেন্টেন্সটো কৈছে কি বুলি কৈছে আকৌ nobody is trying to harm you কোনেও তোমাক একো কৰিবলৈ বিচৰা নাই it's only your imagination তোমাৰ মাত্ৰ এটা ভ্ৰান্ত ধাৰণা মাত্ৰ তুমি মনে ভাবিছা যে মোক কোনোবাই মোৰ শত্ৰু আছে মোক আমুক কৰিছে তামুক কৰিছে ইত্যাদি but don't be silly কোনেও তোমাক একো কৰিবলৈ বিচৰা নাই now only your imagination is what it says কি বুলি কৈছে ইডিয়ম বা ফ্ৰেজ হয় বুলি কৈছে only your imagination কেৱল তোমাৰ চিন্তা ধাৰা মাত্ৰ ভ্ৰম মাত্ৰ তো ইয়াৰ মিনিংটো আমাৰ কি হ'ব পাৰে well cut corners all in your head break a leg or spill the beans সব মানে গৈ পেলাই তুমি লিক আউট কৰি দিলা একেবাৰে দুখ খুচৰি পেলাইছে দ্যাট ইজ স্পিল দ্য বিনছ নে ব্ৰেক এ লেগ ঠেং এটা ভাঙি দিলা নে কাট কৰ্নাৰ্ছ নে অল ইন ইয়ৰ হেড গোটেইখিনি তোমাৰ মূৰত আছে মানে এইটো জাষ্ট এটা মূৰৰ এটা পোক মাত্ৰ মূৰৰ এটা ধাৰণা মাত্ৰ কোনটো হ'ব পাৰে বাৰু ইয়াৰ উত্তৰ য়েছ স্বপ্নাই ক'লা ব্ৰেক এ লেগ ঠেং এটা ভাঙি দিলা বুলি ক'লা অ'কে অলৰাইট এনি আদাৰ গেছেছ হিয়াৰ আৰু কোনোবাই ক'বা য়েছ অংকুৰ এণ্ড আৰু কোনোবাই কৈছা
ভাৰতীয় কৈছে I can see your answer okay গতিকে কি হ'ব idiom হয় কি হয় বুলি কৈছো all in only your imagination তাৰ ঠাইত আমি কি কৰিব লাগিব তেতিয়ালে কি হৈছে it's all in your head এইটো এটা idiom হয় all in your head বুলি কোৱাৰ লগে লগে তাৰ লিটাৰেল মিনিংটো কি হয় যে কিবা এটা মানে ৰিয়েল থিং বা থ্ৰেট কিবা এটা হ'ব বুলি ভাবি ইনেই মানে এটা ভ্ৰান্ত ধাৰণা এটা লৈ য'ত নেকি ইন ৰিয়েলিটি তেনেকুৱা একোৱেই নাই জাষ্ট এটা মনৰ ভ্ৰম মাত্ৰ এনেকুৱা এটা অৰ্থ বুজাবৰ কাৰণে বুজায় কিহে অল ইন ইয়ৰ হেডে নাও ইটছ ক্লোজ টেষ্ট কুৱেশ্যন নাম্বাৰ 16 পৰা 20 লৈকে আহিছিলে পেপাৰখনৰ কি এটা ক্লোজ টেষ্ট আছিলে তাৰ মানে আমাৰ কি হৈছে প্ৰতিটো আমি দেখা পাইছো 16 17 18 19 20 দিয়া আছে ঠিক আছে আমাক কি কৰিব অপচন দিয়া থাকিব আমি তাত কি কৰিব লাগিব ইনসাৰ্ট কৰিব লাগিব এপ্ৰোপ্ৰিয়েট ৱৰ্ডটো ঠিক আছে ইট ইজ বি all in your head it's an idiom all right the literal meaning to কি হয় just enough imagination which is actually fake okay get it যেটো আমাৰ কি হৈছে আমি এটা মনৰ এটা ভ্ৰান্ত ধাৰণা হয় it's not a real thing or it's not a possible extent ঠিক আছে কি I hope it's clear now that time seemed that is 16 as we swept on our way আমি সেন্টেন্স প্যারাগ্রাফটো একবার চাইছো খৰখেদা কৰি ঠিক আছে that time seemed this এটা আমি এটা কোৱেশ্যন পাম ঠিক আছে as we swept on our way now in almost complete darkness এটা খুব আন্ধাৰত মানে হেৰি এক swept হৈ গৈ থকা নিচিনাকৈ গৈ আছে বুলি কৈছো কোন আমি for the rolling clouds obscured the moon ৰাতি কথা ঠিক আছে আন্ধাৰ ইমান বেছি হৈছে আন্ধাৰত কি হৈছে চন্দ্ৰ যদিও আছে অবস্কিউৰ হৈ গৈছে মানে একদম একেবাৰে ধূসৰ হৈ গৈছে একদম নেদেখা অস্পষ্ট হৈ গৈছে dash kept on ascending with occasional dash of quick descent তাৰ মানে আমি ওপৰলৈ গৈ আছো ওপৰ মুৱা হৈ গৈ আছে এনেকুৱা ধৰণৰ কথা কৈছে মাজে মাজে অৱশ্যে অকমান তললৈ আহিব লগা হৈছে ডিপেন্ডিং আপন মেবি ৰাস্তা বা বেলেগ কিবা but in the main always ascending suddenly I became conscious of the fact that the driver was in the dash of pulling up horses in the courtyard of a vast ruined castle okay যিখন আমি মেবি এখন হৰ্স কিবাহত গৈ আছিল ঠিক আছে সো ড্ৰাইভাৰ যেন চলাই গৈছিল তেওঁ কি কৰিবলৈ গৈছিল বুলি কৈছে গৈ পেলাই এটা ডাঙৰ এখন কোৰ্টিয়াত এখন ডাঙৰ এখন আংগন এখন চুটাল এটা বহল জেগাত এটা ভাস কেছল হয় ঠিক আছে ডাঙৰ এটা কেছলত গৈ পেলাই কি কৰিবলৈ সোমাই দিছিলেগে বুলি কৈছে ঠিক আছে দুৰ্গত নাকৈ এটা হেয়ত গৈ পেলাই সোমাই দিলেগৈ সোমাবলৈ গৈ আছে প্ৰাংগন পাই গ'লগৈ from whose tall black windows came no ray of dash and whose broken battlements showed a jagged line against the sky এনেকুৱা এটা দুৰ্গত একদম ফ্ৰন্টত গৈ আমি পাই গলো যৰ পৰা আমি কি দেখা আপোনাৰ উইন্ডোজৰ পৰা একো পোহৰে সোমাই নাই এনেকুৱা অন্ধকাৰ এটা কেছল হয় তাত গৈ পেলাই কি কৰিলেগে এইজনে গৈ পেলাই হৰ্সকিনিত মানে তাত সোমিয়া আমি তাত পাই গলোগে বুলি কৈছে নাও বহুত বেছি আমাৰ সেন্টেন্সটো ডিপাৰ মিনিংলৈ নগলো আমি কি কৰিব লাগে সেন্টেন্সটো আমি কি কৰিব লাগে জাস্ট আমি এক্স্যাক্টলি হে বেগ যিটা আমাৰ ব্ল্যাঙ্ক দিয়া আছে সেইটা আমি ফিল কৰিব লাগে নাও 16 টোত that time seemed dash as we swept on our way so that time seemed bordered confined or interminable or limited সময়টো দেখাত কি হৈ গৈছিল বুলি কৈছো আমি interminable হৈ গৈছিল নেকি আমি ক'ব লাগে যে কোনটো হৈ গৈছিল সময়টো yes যে সময়টো এক প্ৰকাৰ মানে সময় নেজাই নুপুৰা হৈ গৈছে এনেকুৱা এটা অৰ্থ কৈছে নহনি বাৰু yes or no that time seemed dash as we swept on our way এনেকুৱা এটা জেগাত গভীৰ আন্ধাৰত হা rolling clouds ঢাকি থকা এটা নিখা আমি গৈ আছো গতিকে সময় নেজাই লাগিছে নেজাই নুপুৰা লাগিছে গতিকে ইয়াত তেনেকুৱা অৰ্থ কোনটো বুজাছে বৰ্ডাৰ বুলি ক'লে বুজাছে নাই কোৱা কনফাইন বুলি ক'লে সীমিত বুজাব লিমিটেড বুলি ক'লে এগেইন সীমিত ইট ইজ ইন্টাৰমিনেবল ঠিক আছে য'ত আমাৰ কি বুজাছে ইন্টাৰমিনেবল বুলি কোৱাৰ লগে লগে আমাৰ সেইটো বুজাছে য'ত আমাৰ কি হৈছে এনেকুৱা এটা অনুভৱ যিটো আমাৰ লাইক এন্ডলেছ ঠিক আছে এন্ডলেছ এনেকুৱা লাগিছে যে নেজাই নুপুৰা yes আমি জানো যিকোনো ক্ষেত্ৰত আমাৰ কি হয় যেতিয়া আমাৰ বহুত বেছি কিবা অসুবিধা হয় দুখ হয় যেন নেজান উপায় লাগে নহয় জানো নিখাটো কথা কোৱা হৈছে নাও 17 কি হ'ব পাতিয়ালে rolling clouds obscured the moon dash kept on ascending with occasional dash of quick descent so dash kept on ascending so মই গৈ আছো কোৱেশ্যনটো কৈছে মই গৈ আছো মানে ওপৰলৈ মই গৈ আছো এনেকৈ ওপৰলৈ উঠি যোৱা নহয় গৈ আছো নে আমি গৈ আছো নে সিহঁত গৈ আছে নে আমাক গৈ আছে কোনটো হ'ব পাৰিব মই গৈ আছো নে আমি গৈ আছো
ইয়েছ আমি কোনে ক'লা ইয়েছ আমি চি কোনটো আগৰটো চি কৈছা নেকি আমাক এইটো লাগে 17ৰ আমি সিহঁত গৈ আছিলে নে আমি গৈ আছো নে মই গৈ আছো সেন্টেন্সটো কি কৈছে আমি ধৰিব পাৰিছো নাই বাৰু অকমান কি হলো obscured the moon ঠিক আছে নিশা কথা ক্লাউডে ঢাকি আছে চন্দ্ৰ ঢাক খাই গৈছে সো আমি ওপৰ মুৱা হৈ গৈ আছো আমি গৈ আছো নে মই গৈ আছো ইয়াত আমাৰ আই কৈছে নে উই কৈছে অবভিয়াছলি আমাৰ এই দুটাৰ ভিতৰত এটা হ'ব দে নহয় সিহঁত গৈ থকা কথাও কোৱা হোৱা নাই কেলে কোৱা হোৱা নাই কাৰণ আমি ইয়াত অলৰেডি আমি ইয়াত পাই আছো স্ৱেট বুলি আমি গৈছো বুলি গতিকে ইয়াত আকৌ আই হ'ব নোৱাৰে ৰাইট ইয়েছ গতিকে আমাৰ কোনোবা চি কৈছা নেকি চিটো দে নহয় না গতিকে অবভিয়াছলি কি হ'ব উই আমি yes it is b we kept আমি গৈ আছো we ঠিক আছে we kept on ascending with occasional dash মাজে সময় আমি কি কৈছো মাজে সময় আমি অকমান descend অকমান তলৰ মুৱা হ'ব লাগি আছে মানে তললে খহি গৈছো কিবা হৈছো ইত্যাদি কিবা এটা হৈছে now occasional dash of quick to that কি হ'ব তেলে times periods season junctures কোনটো হ'ব পাই তেতিয়া হলে yes question number 18 ভাবিব পাৰিছ না কোৱেশ্চনটো একচুয়ালি স্ক্ৰিনটোত আমাৰ একেলগে নোহোৱা কাৰণে আই গেছ কাৰবা অকমান হলো আমাৰ অসুবিধা হৈছে নহয় জানো বাৰু প্ৰশ্নটো এঠাইত স্ক্ৰিনতে এঠাইত আছে ষ্টিল আমি গৈ আছো এসেন্ডিং হৈ গৈ আছো অকেজনেল কি হ'ব তেলে অকেজনেল টাইমছ অফ কুইক ডিসেন্ডিং নে পিৰিয়ডছ কুইক ডিসেন্ডিং নে সিজন নে জাংচাৰ বুলি ক'লে যেটো মানে কি হয় সন্ধি হয় ৰাইট জাংচাৰ বুলি কোৱা হয় দ্যাট ইজ ওকে সন্ধিক্ষণ দুমুজা হয় মানে দ্যাট ইজ জাংচাৰ ওকে গতিকে আমাৰ কি হ'ব লাগিব নে টাইম সময় আমি কলে গৈছো তললৈ গুছি গৈছো নে সিজন কোনবা সিজনত আমি তললৈ গৈছো নে with occasional period of quick descent it is period ঠিক আছে occasional periods of what quick descent periods আছে yes it is now again but in the main always descending যদিও আমি তললৈ বুলি কৈছো it's not descending ascending overall কিন্তু আমি ওপৰ মুৱা হৈ গৈয়ে আছো তাৰপিছত মই ৰিয়েলাইজ কৰিছো became conscious of the fact that the driver was in the dash of pulling up horses in the courtyard of vast ruined castle এই ruined castle টোত একদম হুমুয়া অৱস্থাত আছে so in dash of pulling in act of pulling in theater of pulling in play of pulling or in drama of pulling কোনটো হ'ব পায় এটা টোটাল আমাৰ কি ক'ব লাগিব আমি এক প্ৰকাৰ আমাৰ নাটকীয় কিবা এটা সংলাপ কথা কৈলে ৰাইট থিয়েটাৰ কথা কৈছে প্লে কথা কৈছে ড্ৰামা এক গোটেইটা দৃশ্য হৈ থাকিলে ৰাইট থিয়েটাৰ প্লে বা নাটক একে হৈ থাকিলে গতিকে কি হ'ল ইয়াৰ ভিতৰত আমাৰ কোনটো তেলে হ'ব পাৰে ইয়াছ আমি বি কৈছো থিয়েটাৰ কথা আহিব জানো আমি ভালদৰে চাওঁ বাট I became conscious of the fact that the driver was in the theater of pulling হ'ব জানো যে or নে play of pulling নে drama no yes it is গুণিন শুদ্ধ উত্তৰ দিছা in the what act of pulling ইয়াত আমাৰ কোনো নাটকৰ কথা কোৱা নাই এটা এক কাৰ্যৰ কথা কোৱা আছে was in the act of pulling up horses in the courtyard of a vast ruined castle from whose tall black windows য'ৰ পৰা একদম ওখ খিৰিকীৰ পৰা ইমান ডাঙৰ খিৰিকী ইমান মজবুত খিৰিকী যে তাৰ কি সোমাই নাহে নো ৰে কোনো ৰশ্মি সোমাই নাহে কিহৰ ৰশ্মি সোমাই নাহে হোপলেছ ৰশ্মি সোমাই নাহে লাইট সোমাই নাহে পোহৰৰ নাহে নে ইলেক্ট্ৰিচিটি নাই নে সময়ৰ ৰশ্মি সোমাই নাহে কোনটো হ'ব লাগে আমি ক'ব লাগে দিছ ইজ কুৱেশ্যন নম্বৰ 20 ইন ফেক্ট দ্য ফাইনেল কুৱেশ্যন য়েছ আমি কি ক'ম তেতিয়াহ'লে কিহৰ ৰশ্মি সোমাই নাহে আমি ধৰিব পাৰিছো ৰশ্মি বুলি কৈছে ৰাইট উইণ্ডোজ কেম নো ৰে অফ ডেছ এণ্ড হুজ ব্ৰকেন গতিকে কি হ'ব নো ৰে অফ হোৱাট কি হ'ব য়েছ উত্তৰ দিব বিচাৰিবা নো ৰে অফ কি হ'ব তেতিয়াহ'লে আমাৰ কিহৰ হোপলেছ ৰে ভাৰতী কি ক'লে লাইট য়েছ ইট ইজ লাইট ৰাইট নো হোৱাট নো কেম নো ৰে অফ হোৱাট লাইট কোনো লাইট পোহৰ সোমাই নহয় এনেকুৱা ডাঙৰ ব্লেক উইণ্ডোজ আছে ঠিক আছে and whose broken battlement showed a jagged line against the sky and a jagged line দেখাইছে বুলি কৈছে ঠিক আছে jagged line alright jagged line বুলি ক'লে কি হৈছে এক প্ৰকাৰ মানে uneven lines য'ত আমাৰ sharp point থাকে ঠিক আছে য'ৰ পৰা আমাৰ danger বা thermal বা এটা গ্ৰাফিক আমি দেখা পাইছো বুলি কৈছে ঠিক আছে so light is the right answer light হে হ'ব লাগিছে ইলেক্ট্ৰিচিটি টাইম বা হোপলেছ বুলি কোৱা হোৱা নাই
ডি নহয় ঠিক আছে টাইমৰ কথা কোৱা নাই টাইমৰ লাইটৰ কথা কোৱা হোৱা নাই ইট ইজ লাইট পোহৰ সোমাই নাহে এনেকুৱা এটা কেছল আছিলে এনেকুৱা এটা দুৰ্গ আছিলে বুলি কৈছে ঠিক আছে ওকে চ' এক্সপিৰিয়েঞ্চ এই পেপাৰখন আছিলে আমাৰ লাইক আই ছেড 2024 আমাৰ SSC GD কনষ্টেবলৰ ঠিক আছে এখন পেপাৰ আহিছিলে আমাৰ 7/3/2024 ঠিক আছে ফাৰ্ষ্ট শিফটৰ কুৱেশ্যন পেপাৰ আছিলে এখন যে মাৰ্চ মাহতে আমাৰ 24th হোৱা ঠিক আছে 7 মাৰ্চৰ পেপাৰ ফাৰ্ষ্ট শিফটৰ আমাৰ কুৱেশ্যন পেপাৰখন আমি কি কৈছো আজি পিক কৰিছিলো I hope পেপাৰখন ঠিকেই পালে ৰাইট কুৱেশ্যনখিনি আমি যদি ওভাৰঅল এটা ক'বলৈ যাওঁ ওভাৰঅল যদি আমি জাষ্ট ইয়াৰ পৰা এটা ফিডবেক যে হিচাপে যদি আমি ক'বলৈ যাওঁ একদম ইজি পেপাৰ নহয় কিন্তু এখন আমাৰ ৰাইট একদম ইজি পেপাৰ নহয় আমাৰ এটা কি হ'ব লাগিব কেয়াৰফুল ৰিডিং এটা অবভিয়াছলি আমাৰ ইম্পৰ্টেণ্ট হ'ব আমি দেখাত যদিও চিম্পল যেন লাগিছে 20টা কুৱেশ্যনে আহিব বাট আমাৰ ওভাৰঅল এটা এনলাৰ্জ চিলেবাছ হয় গতিকে আমি চিলেবাছটো আমি কি কৰিব লাগিব এণ্ড টু এণ্ড মানে প্ৰতিটো পৰ্চন প্ৰতিটো পাৰ্ট আমি প্ৰতিটো চেপ্টাৰ প্ৰতিটো আমাৰ ইউনিট আমি খুব থৰ ৰিডিং এটা কৰিবই লাগিব আদাৰৱাইজ আমাৰ অবভিয়াছলি এইবিলাক কোৱাত অকণমান হ'লেও অসুবিধা হ'ব ইটছ নট ছামথিং লাইক গ' গেট ইট যোৱা আৰু লিখি দিয়া নম্বৰ পাবা এনেকুৱাতো নহয় মানে অবভিয়াছলি ইয়াত অলপ চলপ কি আছে প্ৰিপেৰেশ্যনৰ বহুতখিনি কথা আহিব আফটাৰ অল আমাৰ কি হ'ব কাণ্ট্ৰি ৱাইড এটা এক্সাম হয় ৰাইট য়েছ চ' এক্সপিৰিয়েঞ্চ কেনে পালে আজি ক্লাছটো জনাব পাৰে ঠিক আছে নিজৰ কমেণ্ট নিজৰ ফিডবেক কিবা নিশ্চয় ক'ব পাৰে ক্লাছটো ভাল পাইছোঁ বেয়া পাইছোঁ ঠিক আছে চ' আজিলৈ ক্লাছটো ইমানতে ৰাখিম নেক্সট ক্লাছত আগেইন এখন বা দুখন আমি PYQ একেলগে আনিবলৈ চাম যদি পাৰোঁ দুখন আগতে এবাৰ আনিছোঁ আমি ইনফেক্ট কিন্তু আমি দুই এটা কুৱেশ্যন বাদ দিবলগীয়া হয় বাট ইফ উই কেন লেট আছ চি আদাৰৱাইজ আগেইন আমি এনেকুৱা এখন ছেট লৈ আহিম য'ত আমি কি কৰিম টুগেডাৰ আমি পঢ়িম অকণমান এটা ফেয়াৰ আইডিয়া হ'ব এটা ডিছকাশ্যন এটা হ'লে আমাৰ কি হ'ব আমি এটলিষ্ট আমি উইল গেট ছামথিং ৰাইট উইল গেট টু ন' ছামথিং কিবা এটা আমি গম পাইছোঁ বা জানিছোঁ নহয় জানো বাৰু য়েছ এতিয়া ক্লাছ কৰিব নাই আৰু নকৰাই নেকি ক্লাছ আৰু এটা আমাৰ হ'বগৈ অৱশ্যে নোহোৱা নহয় ঠিক আছে থেংক ইউ গনিন য়েছ ইটছ অ'কে ন' প্ৰব্লেম চ' লগ পাম পুনৰ নেক্সট ক্লাছত পুনৰ এখন প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ লৈ আহিম সকলোৱে মিলি ডিছকাছ কৰিম ঠিক আছে তেতিয়ালৈকে সকলো থাকিব ভালদৰে য়েছ লগ পাম এগেইন য়েছ লাইক আই ছেড নেক্সট আমাৰ টিউজডে আমি আহিব পৰা য'জ হু আৰ ইণ্টাৰেষ্টেড অবভিয়াছলি আহিব পৰা আমাৰ মেইন চেনেললৈ আহিবা SPK ইউটিউব চেনেললৈ ঠিক আছে তাত আমি পুনৰ লগ হ'ম আগেইন এটা কম্বাইন MCQ ছেট পঢ়িম ঠিক আছে টিল দেন থাকিব সকলো ভালদৰে থেংক ইউ নমস্কাৰ